এতিয়া মানুহ এজন অন্ধ হৈ গ'লে আমি ক'ব লগা কি আছে তাৰপিছতো যদি তেখেতে পানীৰ দামতকৈ কম দাম দেখিছে নিলজ্জ বক্তব্য তেখেতৰ শ্বেৰমান আলী ডাঙৰীয়াক সাম্প্ৰদায়িক বক্তব্য কোৱা বুলি কৈ জেলত ভৰাই থৈ দিছে বিজেপিৰ বিধায়ক মন্ত্ৰীসকলে ডেইলি সাম্প্ৰদায়িক বক্তব্য দি আছে ৰাজ্যিক পেট্ৰলিয়াম মন্ত্ৰী তেলী ডাঙৰীয়া যিটো বক্তব্য কৰিছে তেখেতে এতিয়া মানুহ এজন অন্ধ হৈ গ'লে আমি ক'ব লগা কি আছে এশ পাৰ কৰিছে আজি পেট্ৰলৰ দাম তাৰপিছতো যদি তেখেতে পানীৰ দামতকৈ কম দাম দেখিছে নিলজ্জ বক্তব্য তেখেতৰ আৰু অন্ধ হৈছে কাণত নুশুনা হৈছে তেখেতসকলে পাব্লিকৰ যি বেদনা এই কথা বতৰাবিলাক তেখেতসকলে নুশুনে গতিকে তেখেতৰ এই বক্তব্য দুৰ্ভাগ্যজনক এনেকুৱা বক্তব্যৰ পৰা তেখেতসকলে বিৰত থাকিব লাগে চেষ্টা কৰিব লাগে যে তেখেতসকলে কেনেকৈ কণ্ট্ৰল কৰিব পাৰিব সেই নকৰি এনেকুৱা তুলুঙা বক্তব্য হাস্যকৰ আৰু তেখেতৰ নলেজ আছেনে নাই নাজানো এনেকুৱা ধৰণৰ বক্তব্য কোনো পদ্ধতি গ্ৰহণযোগ্য নহয় বাকী পেট্ৰলৰ টেক্স লগাইছে ভেকচিন দিয়াৰ কাৰণে এই কথা বতৰাবিলাকো ঠিক নহয় জনগণে আমি প্ৰতিনিধিসকল আমাৰ চেলাৰীত টুৱেণ্টি থাৰ্টি পাৰ্চেণ্ট টকা আমি এবছৰ দুবছৰলৈকে আমি দিছোঁ ডনেট কৰিছোঁ পি এম কেয়াৰ ফাণ্ডত চি এম কেয়াৰ ফাণ্ডত কোটি কোটি টকা জমা হৈছে ভেকচিনৰ কাৰণে ভাৰতবৰ্ষৰ বিভিন্ন বিজনেছমেন ইয়াৰ নাগৰিক ইয়াৰ চাকৰিয়াল প্ৰতিনিধিসকল আমি আমাৰ চেলাৰী দৰমহাৰ পৰা মোটা অংকৰ ধন এবছৰ কাল আমি চি এম ফাণ্ড কেয়াৰ ফাণ্ড প্ৰাইম মিনিষ্টাৰ কেয়াৰ ফাণ্ডত এইবিলাক জমা কৰা হৈছে তেখেতসকলৰ সাহস নহয় যে কিমান টকা জমা হ'ল এই হিচাপখিনি কিন্তু দিব নোৱাৰে বিজেপিয়ে প্ৰাইম মিনিষ্টাৰ কেয়াৰ ফাণ্ডত কিমান টকা জমা হ'ল এই কৰণাৰ কাৰণে বা চি এম কেয়াৰ ফাণ্ডত কিমান টকা জমা হ'ল আজিলৈকে এই হিচাপখিনি তেখেতসকলে ৰাজহুৱা কৰক কিমান টকা এই হিচাপ কিন্তু তেখেতসকলৰ দিয়াৰ হিম্মত নাই আৰু বহু লাখ লাখ কোটি টকা ইয়াত জমা হৈছে সেইখিনি টকাই যথেষ্ট ভাৰতবাসীৰ ভেকচিনেশ্যনৰ কাৰণে আৰু এইখিনি ভাৰতৰ জনতা নিজেই দিছে স্ব ইচ্ছাই দিছে এইখিনি দায়িত্ব ফিল কৰে তেখেতসকলে গতিকে পেট্ৰলৰ ডিজেলৰ মূল্য ৰোধ কৰিব নোৱাৰি এনেকুৱা ধৰণৰ মানে নিলজ্জ বক্তব্য পৰিহাৰ কৰিব লাগে তেখেতসকলে আৰু মই ভাবোঁ গৰিহণাৰ যোগ্য তেখেতৰ বক্তব্য চি এমে আজি শ্বেৰমান আলী ডাঙৰীয়াক সাম্প্ৰদায়িক বক্তব্য কোৱা বুলি কৈ জেলত ভৰাই থৈ দিছে এজন বিধায়ক চিয়ামে নিজে সাম্প্ৰদায়িক বক্তব্য দি আছে বিজেপিৰ বিধায়ক মন্ত্ৰীসকলে ডেইলি সাম্প্ৰদায়িক বক্তব্য দি আছে সেইসকলৰ বিৰুদ্ধে কোনো ধৰণৰ একশ্যন চিয়ামে লোৱা নাই গতিকে চি এমৰ এই বক্তব্যক মই গৰিহণা দিছোঁ এইটো সাম্প্ৰদায়িক বক্তব্য তেখেতে যি দিনাখন শপত লৈছিল মুখ্যমন্ত্ৰীয়ে এই কথাটো কৈছিল সকলো জাতি জনগোষ্ঠীৰ প্ৰতি তেখেতে ইনচাফ কৰিব নিষ্ঠাৰে কাম কৰিব ন্যায় প্ৰতিষ্ঠা কৰিব গতিকে সংবিধানৰ যি শপত খাই তেখেতে দায়িত্বত বহিছে মই তেখেতক হোঁৱৰাই দিছোঁ আপুনি ডেইলি ৰাতিপুৱা এবাৰ আপুনি অ'ত লোৱা সেই বাক্যকেইটা এবাৰ মনত পেলাব আৰু আমাৰ ভাৰতৰ যিটো সংবিধান সংবিধানৰ প্ৰিয়ম্বলটো ডেইলি ৰাতিপুৱা আফটাৰ প্ৰেয়াৰ আপুনি এবাৰ পৰি আহিলে মই ভাবোঁ এনেকুৱা ধৰণৰ বক্তব্য আপোনাৰ মুখৰ পৰা নোলায়